আজি আমি নতুন ষ্টকটো বহনি কৰিব ওলাইছোঁ আৰু তাৰ বাবে মই অলপ লোকেল চিকেন লৈ আহিছিলোঁ। লোকেল চিকেনটো ৰচুন আদা দি মেৰিনেট কৰি থোৱা আছে। এতিয়া পিঁয়াজ দিছোঁ। পিঁয়াজ দিয়াৰ পিছত এতিয়া এইখিনিত মই অলপ জিৰা আৰু মেৰিনেট কৰি থোৱাখিনি অলপ জিৰা আৰু ধনিয়া মিক্স, লগতে তাত দালচেনিও আছে, মিক্স কৰি দিছোঁ। অলপ সানি দিছোঁ। পিঁয়াজখিনি ইতিমধ্যে ৰঙচুৱা হৈছে মন কৰিছোঁ। ধুনীয়াকৈ ভাজি দিছোঁ। ধনিয়া, জিৰা আৰু এতিয়া পিঁয়াজৰ মিক্স অলপ দেৰি ফ্ৰাই কৰি এতিয়া টেষ্ট অনুসাৰে অলপ নিমখ দি দিছোঁ। হালধিটো অলপ খন্তেক পিছত দিম। হালধিটো নিদি অলপ পিছত দিম। ভাজি লওঁ, কালাৰটো হৈ লওক। পাঁচ মিনিট ডিপ ফ্ৰাই হোৱাৰ পিছত এতিয়া আমি ইয়াত হালধি দিম। হালধি দিছোঁ। হালধিটো বেছি প্ৰিফাৰ নকৰোঁ, সেইকাৰণে মই অকণমান কমকৈ দিছোঁ। আৰু আপোনালোকে অলপ বেছিকৈ দি ল'ব পাৰে, আপোনালোকৰ নিজৰ ইচ্ছা হয়। মাংসখিনি বৰ হালধীয়া হৈ গ'লে দেখিবলৈ বেয়া লাগে। এতিয়া আপুনি এই ধৰণে কমচে কম 15 মিনিট ফ্ৰাই কৰিব লাগিব। পিছত এতিয়া চিকেনটো কেনেকুৱা ৰূপ লৈছে চাওক আপুনি। কালাৰটো ঠিকেই আছে। এতিয়া আৰু ফ্ৰাই কৰিব লাগিব 15 মিনিট। ফ্ৰাই কৰাৰ পিছত আমি তাত বিলাহী আৰু পিঁয়াজ অলপ দিব লাগিব। মিনিট হৈ গ'ল। এতিয়া আমি ইয়াত আলু মিক্স কৰিম। আপোনাৰ আলু নিদিবও পাৰে, দিবও পাৰে, এইটো আপোনাৰ মনৰ কথা, পচন্দৰ কথা। এতিয়া বিলাহী দি ধুনীয়াকৈ 5 মিনিট আকৌ ভাজিম। আধা ঘণ্টা ধুনীয়াকৈ ভজাৰ পিছত আমাৰ লোকেল মুৰ্গীখিনি প্ৰায় সম্পূৰ্ণ হৈছে। বিলাহীও গলি গৈছে ধুনীয়াকৈ। এতিয়া আমি ইয়াত অলপ পানী দি ঢাকন দি আৰু 10 মিনিট উতলাম। গতিকে এতিয়া পানী দিছোঁ। পানী অলপ হিচাপতকৈ বেছিকৈ দি উতলাই দিলে পিছত ইয়াৰ জোলখিনি খাবলৈ বেছি সোৱাদ হয় বুলি বিজ্ঞজনে কয়। ধুনীয়াকৈ দিলোঁ। এতিয়া মই ঢাকন দি 10 মিনিট উতলাই দিম। এয়া আমাৰ চিকেন ৰেডি, লোকেল চিকেন কাৰী। এতিয়া গৰমে গৰমে ছাৰ্ভ কৰক আৰু এনজয় উইথ ইয়ৰ ফেমিলি মেম্বাৰ্ছ। থেংক ইউ।